নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি যি 300 সোণালী কুকুৰা আনিছিলোঁ, সিহঁতৰ এয়া 86 নম্বৰ দিন। আৰু 86 নম্বৰ দিনত সিহঁতৰ ওজন কিমান হৈছে সবিশেষ আজিৰ এই ভিডিঅ'টোত আপোনালোকক জনোৱা হ'ব। ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ধৈৰ্য ধৰি চাব। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক এটা অনুৰোধ কৰিব বিচাৰিছোঁ, যদি আপোনালোকে এতিয়ালৈ আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল ঘণ্টিটো বজাই দিব। আমি বৰ্তমানে এই সোণালী কুকুৰাবোৰক ধান বেছি পৰিমাণে আৰু ব্ৰইলাৰৰ যিটো ফিনিচাৰ দানা আহে সেইটো কম পৰিমাণে মিক্স কৰি খাবলৈ দি আছোঁ। আৰু ইয়াৰ লগতে এই সোণালী কুকুৰাবোৰক মাজে মাজে ভিটামিন আৰু কেলছিয়ামো দিয়া হয়। এনেদৰে ইহঁতক পোহপাল দিয়াৰ পিছত 86 নম্বৰ দিনত সিহঁতৰ ওজন কিমান হয় চাই লওঁ আহক। প্ৰথমতে আপোনালোকক এটা মতা মুৰ্গী ওজন কৰি দেখুওৱা হ'ব আৰু তাৰ পিছত এজনী মাইকী মুৰ্গী ওজন কৰি দেখুওৱা হ'ব। আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে এটা মতা মুৰ্গী ধৰা হৈছে, ইয়াক ওজন কৰি চাই লওঁ আহক। ইয়াত আপোনালোকে দেখিবলৈ পাইছে এটা মতা মুৰ্গীৰ ওজন দেখুৱাইছে 1 কেজি 25 গ্ৰাম। 86 নম্বৰ দিনত এটা মতা মুৰ্গীৰ ওজন দেখুৱাইছে 1 কেজি 25 গ্ৰাম। এতিয়া আপোনালোকক এজনী মাইকী মুৰ্গী ওজন কৰি দেখুওৱা হ'ব। আহক এজনী মাইকী মুৰ্গী ধৰি লওঁ। আৰু আপোনালোকে দেখিবলৈ পাইছে এয়া মাইকী মুৰ্গী এজনী ধৰা হৈছে আৰু ইয়াক এতিয়া ওজন কৰি চাই লওঁ আহক। আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে এজনী মাইকী মুৰ্গীৰ ওজন দেখুৱাইছে 1 কেজি 60 গ্ৰাম। 86 নম্বৰ দিনত এটা মতা মুৰ্গীৰ ওজন দেখুৱাইছে 1 কেজি 25 গ্ৰাম আৰু এজনী মাইকী মুৰ্গীৰ ওজন দেখুৱাইছে 1 কেজি 60 গ্ৰাম। এটা মতা মুৰ্গীৰ ওজন 1 কেজি 25 গ্ৰাম আৰু এজনী মাইকী মুৰ্গীৰ ওজন 1 কেজি 60 গ্ৰাম, তাৰ মানে এইটো নহয় যে গোটেইবোৰ মুৰ্গীৰ ওজন ইমানেই হ'ব। চাওক, ইয়াত 300 কুকুৰাৰ ভিতৰত যিটো ধৰিব পৰা হৈছে সেইটোকে ওজন কৰি দেখুওৱা হৈছে। বাকী কুকুৰাবোৰৰ ওজন ইহঁততকৈ অলপ কমো হ'ব পাৰে, নাইবা ইহঁততকৈ অলপ বেছিও হ'ব পাৰে। এই কুকুৰাবোৰক যদি আমি কেৱল ব্ৰইলাৰৰ দানা খোৱালো হয় তেন্তে 86 নম্বৰ দিনত ইহঁতৰ ওজন আৰু অলপ বেছি হ'ল হয়। কিন্তু এই কুকুৰাবোৰক আমি বেছি পৰিমাণে ধান আৰু বহুত কম পৰিমাণে ব্ৰইলাৰৰ দানা মিক্স কৰি খাবলৈ দিওঁ। আৰু ইয়াৰ লগতে এই কুকুৰাবোৰক আমি ঘৰুৱা খাদ্যও খাবলৈ দিওঁ। আপোনালোকক এটা কথা জনাই থ'ব বিচাৰোঁ যে কুকুৰাৰ দানাৰ খৰচ কমাবৰ বাবে আমি কম খৰচতে ঘৰতে দানাও প্ৰস্তুত কৰোঁ।